नमस्कार बंधु हकल वेलकम बैक टू चैनल आपना लोके साय आसे नॉलेज इज वर्चू बंधु हकल आमी कालिर भिडियोत आसाम टेट परीक्षात प्री हिस्ट्रीर पर आहिबो परा किसुमान गुरुत्वपूर्ण प्रश्नर उत्तर आलोचना करिसिलु বিশেষকে বর্মন শালস্তম্ভ আর পাল বংশর পর পরীক্ষাত প্রশ্ন সমূহ আমি সামরিছিল যদি আপনাদের সেই ভিডিওটি চা নাই তেনহলে আই বটনত লিঙ্ক থাকিব আর ডেসক্রিপশনত লিঙ্ক থাকিব আপনাদের সেই পার্ট ওয়ান ভিডিওটি চাব আজি আমি সেই টপিকর উপরতে পার্ট টু লৈ আনিছো আজি আমি দশটা প্রশ্নর উত্তর কভার করিম যথেষ্ট গুরুত্বপূর্ণ প্রশ্ন হব গতি এই ভিডিওটি আপনাদের সম্পূর্ণটা চাব তো বল পলম নকরাকে আমি ভিডিওটি আরম্ভ করো সব প্রথম যে প্রশ্ন দিছে যে কামরূপত পাল বংশৰ শাসনৰ অন্ত কেতিয়া হৈছিল কামৰূপত পাল বংশৰ শাসনৰ অন্ত হৈছিল কেতিয়া 1138ত মনত ৰাখিব 1138ত কি হৈছিল কামৰূপত পাল বংশৰ শাসনৰ অন্ত ঘটিছিল সব আমি কালিৰ ভিডিঅতে আৰম্ভ কৰিছিলোঁ কি যে জয়পাল জয়পাল কোন আছিল জয়পাল আছিল পাল বংশৰ শেষৰজন ৰজা আৰু জয়পালৰ শাসনচোৱাত কি হৈছিল গৌৰদেৱৰ ৰজা আছিল ৰামপাল আৰু ৰামপালে কি কৰিছিল কামৰূপ আক্ৰমণ কৰিছিল জয়পালৰ শাসনকালত গৌৰদেৱৰ ৰজা ৰামপালে কামৰূপ আক্ৰমণ কৰি জয়পালক কি কৰিছিল পৰাস্ত কৰিছিল আৰু জয়পালক পৰাস্ত কৰি তেওঁ কি কৰিলে টিংগদেৱ নামৰ এজন ব্যক্তিক কি কৰি দিলে কামৰূপৰ শাসনকৰ্তা হিচাপে নিয়োগ কৰি দিলে অৰ্থাৎ ৰামপালৰ তলতীয়া হিচাপে টিংগদেৱক কামৰূপৰ শাসক হিচাপে নিয়োগ কৰি দিলে কিন্তু যেতিয়া কি হ'ল ৰামপালৰ যেতিয়া মৃত্যু ঘটিল ৰামপালৰ মৃত্যুৰ পিছত টিংগদেৱে কি ভাবিলে যে হামছে বৰা কোন হে তেতিয়া তেওঁ কি কৰি দিলে নিজকে ইণ্ডিপেণ্ডেণ্ট ঘোষণা কৰি দিলে টিংগদেৱে নিজকে স্বাধীন ৰজা হিচাপে ঘোষণা কৰি দিলে কিন্তু ৰামপাল হে মৰিছিল ৰামপালৰ পুত্ৰটো জীয়াই আছিল ৰামপালৰ পুত্ৰ কোন আছিল কুমাৰপাল টিংগদেৱে যেতিয়া কি কৰিলে নিজকে ইণ্ডিপেণ্ডেণ্ট ৰজা হিচাপে ঘোষণা কৰি দিলে তেতিয়া ৰামপালৰ পুত্ৰ কুমাৰপালে কি কৰিলে বৈদ্যদেৱ নামৰ এজন ব্যক্তি আছে এজন ৰজা বৈদ্যদেৱক ক'লে যে টিংগদেৱে কি কৰিলে কামৰূপত নিজক ইণ্ডিপেণ্ডেণ্ট ঘোষণা কৰিছে গতিকে বৈদ্যদেৱক তেওঁ পঠাইছে কামৰূপ আক্ৰমণ কৰিবলৈ টিংগদেৱক আক্ৰমণ কৰিবলৈ তেতিয়া বৈদ্যদেৱে কি কৰিলে কুমাৰপালৰ কথা শুনি তেওঁ কামৰূপ আক্ৰমণ কৰিলে কামৰূপ আক্ৰমণ কৰি টিংগদেৱক যুদ্ধত ঘটুৱালে টিংগদেৱক যুদ্ধত ঘটুৱাই কি কৰিলে বৈদ্যদেৱ হৈ গ'ল কি কামৰূপৰ শাসক কিন্তু বৈদ্যদেৱো চেমেই হ'ল যেতিয়া নেকি কুমাৰপালৰ মৃত্যু ঘটিল তেতিয়া বৈদ্যদেৱে নিজকে কি কৰিলে ইণ্ডিপেণ্ডেণ্ট হিচাপে ঘোষণা কৰিলে আৰু 1138ত নিজকে ইণ্ডিপেণ্ডেণ্ট হিচাপে কামৰূপৰ ৰজা হিচাপে তেওঁ নিজকে নিয়োগ কৰিলে ঠিক সেইটো সময়তে অৰ্থাৎ 1138ত যেতিয়া বৈদ্যদেৱ কামৰূপৰ ৰজা হ'ল ঠিক সেইটো সময়তে কামৰূপত পাল বংশৰ শাসনৰ অন্ত হৈছিল সব আমি কেৱল প্ৰশ্নসমূহে আলোচনা নকৰো প্ৰশ্নৰ লগত জড়িত কিছুমান ফেক্ট আলোচনা কৰো সেইকাৰণে হয়তো ভিডিঅ' অলপ দীঘলীয়া হ'ব পাৰে গতিকে আপোনালোকে ভিডিঅ'সমূহ মন দি চাব কাৰণ কেৱল প্ৰশ্ন জানিলেই নহ'ব তাৰ ফেক্ট আমি গম পাব লাগিব তাৰপিছত কৈছে কমৌলী লিপি কাৰ দিনত খোদিত কৰা হৈছিল কমৌলী লিপি বৈদ্যদেৱৰ দিনত কমৌলী লিপি খোদিত কৰা হৈছিল কানাই বৰশী বোৱা শিলালিপি ক'ত আছে এইটো যথেষ্ট গুৰুত্বপূৰ্ণ পৰীক্ষাত আহিব কানাই বৰশী বোৱা শিলালিপি উত্তৰ গুৱাহাটীত আছে বৰ্তমান সময়তো আছে উত্তৰ গুৱাহাটীত কানাই বৰশী বোৱা শিলালিপি আছে বংগৰ শাসনকৰ্তা বখতিয়াৰ খিলজিৰ কামৰূপ আক্ৰমণৰ সময়ত কামৰূপৰ ৰজা কোন আছিল বংগৰ শাসনকৰ্তা যিগৰাকী আছিল মহম্মদ বিন বখতিয়াৰ খিলজি বুলি কয় মহম্মদ বিন বখতিয়াৰ খিলজিয়ে যেতিয়া কামৰূপ আক্ৰমণ কৰিছিল 1206ত মনত ৰাখিব 1206ত আক্ৰমণ কৰিছিল 1206ত সেই সময়ত কামৰূপৰ ৰজা কোন আছিল পৃথু বা বাৰ্টু মনত ৰাখিব পৃথু বা বাৰ্টু কামৰূপৰ ৰজা আছিল বৰ্মন বংশৰ কোনগৰাকী ৰাজকুমাৰীক কাশ্মীৰৰ ৰজা মেঘবাহনলৈ বিয়া দিয়া হৈছিল বৰ্মন বংশৰ ৰাজকুমাৰী অমৃত প্ৰভাক কাশ্মীৰৰ ৰজা মেঘবাহনলৈ বিয়া দিয়া হৈছিল যথেষ্ট গুৰুত্বপূৰ্ণ অমৃত প্ৰভাক মনত ৰাখিব পিছৰ যিটো প্ৰশ্ন সেই প্ৰশ্নটোৱে কৈছে চাওক গৌড়ৰ ৰজা শশাংকৰ ৰাজধানীখনৰ নাম কি আছিল গৌড়ৰ ৰজা শশাংকৰ ৰাজধানীখনৰ নাম আছিল কৰ্ণ সুবৰ্ণ গৌড়ৰ ৰজা শশাংকৰ ৰাজধানীৰ নাম আছিল এইটো ইম্পৰ্টেণ্ট হয় এইটো ইম্পৰ্টেণ্ট এইটো কাৰণেই কাৰণ আমি পূৰ্বৰ যিটো কালি ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টো আমি আলোচনা কৰিছিলোঁ আৰু আপোনালোকেও জানে যে কামৰূপৰ বৰ্মন বংশৰ যিগৰাকী শ্ৰেষ্ঠ ৰজা তেওঁ আছিল কুমাৰ ভাস্কৰ বৰ্মন কুমাৰ ভাস্কৰ বৰ্মনে কি কৰিছিল থানেশ্বৰৰ ৰজা হৰ্ষবৰ্ধনৰ মিলগত মিত্ৰতা কৰি এই কৰ্ণসুবৰ্ণ গৌড়ৰ ৰজাৰ কৰ্ণসুবৰ্ণ শশাংকৰ ৰাজধানী আক্ৰমণ কৰিছিল আৰু জয় কৰিছিল কোনগৰাকী কামৰূপৰ ৰজাই প্ৰথম মহাৰাজাধিৰাজ পৰমেশ্বৰ পৰম ভট্টাৰক উপাধি লৈছিল মহাৰাজাধিৰাজ পৰমেশ্বৰ পৰম ভট্টাৰক কোনগৰাকী কামৰূপৰ ৰজাই প্ৰথম এইটো উপাধি লৈছিল তেওঁ কোন আছিল হৰ্যৰ বৰ্মনে লৈছিল
হৰ্যৰ বৰ্মন কোন আছিল? হাস্তম্ভ বংশৰ ৰজা আছিল। হৰ্যৰ বৰ্মন হাস্তম্ভ বংশৰ ৰজা আছিল আৰু তেওঁ হৰ্যৰ পুখুৰী খন্দাইছিল যিখন বৰ্তমান তেজপুৰত আছে। এইটো কালি আমি আলোচনা কৰিছোঁ। তাৰপিছত কৈছে মুদ্ৰা ৰাক্ষস নাটিকাৰ ৰচক কোন? মুদ্ৰা ৰাক্ষস নাটিকাৰ ৰচক হৈছে বিশাখা দত্ত। বিশাখা দত্তই কি কৰিছিল? মুদ্ৰা ৰাক্ষস ৰচনা কৰিছিল। ইয়াত বিশেষ আলোচনা কৰিবলগীয়া নাই, ইম্পৰ্টেণ্ট হয়। হৰ্ষচৰিতৰ ৰচক কোন? হৰ্ষচৰিতৰ লেখক কোন? হৰ্ষচৰিত লিখিছিল বাণভট্টই। বাণভট্ট ইম্পৰ্টেণ্ট, বাণভট্টই। কুচি শব্দৰ অৰ্থ কি? কুচি, কুচি শব্দটোৰ দ্বাৰা কি বুজোৱা হৈছে? কুচি শব্দটোৰ দ্বাৰা গাঁও বা চুবুৰীক বুজোৱা হৈছে। গাঁও বা চুবুৰী মানে হৈছে কুচি। আমি যিগৰাকী পাইছোঁ বৈদ্যদেৱ, সেই বৈদ্যদেৱে কি কৰিছিল? বৈদ্যদেৱৰ যি ৰাজধানীৰ নাম আছিল হংসকুচি, হংসকুচি বৈদ্যদেৱৰ ৰাজধানীৰ নাম আছিল। আৰু এই কুচি শব্দটোৰ দ্বাৰা বিশেষকৈ কামৰূপ অঞ্চলৰ যিবোৰ গাঁও আৰু চুবুৰী আছে সেই তাক বুজোৱা হৈছিল। গতিকে কুচি শব্দটোৰ অৰ্থ হৈছে গাঁও বা চুবুৰী, আপোনালোকে মনত ৰাখিব। বন্ধুসকল, আজিৰ ভিডিঅ'টো আমি ইয়াতে সামৰণি মাৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ মনোবল বৃদ্ধি কৰিব। ধন্যবাদ।